দুটা এনকাউন্টার গুলিবিদ্ধ সারি নমস্কার আপুনি চাই আছে নিউজ 18 অসম নর্থ ইস্ট আর এই মুহূর্তের ব্রেকিং নিউজ লৈ মই জয়ন্ত মাধব গোস্বামী দুটাকে এনকাউন্টারে কপাইছে রাজ্য তিনিচুকীয়া আর শিবসাগরত নিশা এনকাউন্টারের ঘটনা দুটা এনকাউন্টারত চারি যুবক আহত হয়েছে তিনিচুকীয়াত তিনিজন শিবসাগরত এজন যুবক গুলিবিদ্ধ তিনিচুকীয়াত আলফা স্বাধীনৰ সদস্যৰ সন্দেহত তিনি যুবকক এনকাউন্টার করার শিবসাগরের গেলেকীত পল্লব গগৈ নামৰ এজন যুবকক এনকাউন্টার করা হয়েছে গৌরীসাগর বিস্ফোরণত জড়িত সন্দেহত পল্লব নামৰ যুবকজনক এনকাউন্টার গুলিবিদ্ধ পল্লবর ঘর বিক্রমপুর চারিআলিত বলে জানিপরা হয়েছে দুটাকে এনকাউন্টারের ঘটনা শিবসাগরত এজন তিনিচুকীয়াত তিনিজন গুলিবিদ্ধ মুঠ চারিজন যুবক গুলিবিদ্ধ হয়ে বর্তমান ডিব্রুগড়স্থিত AMCHত চিকিৎসাধীন হয়ে আছে সমগ্র রাজ্য জোকারি গৈছে এই খবরে এইখানে মুহূর্ত কারণ আলফা স্বাধীনের বিরুদ্ধে সমগ্র রাজ্যজুড়ি নাকা চেকিং গড়ি তুলিছে আরক্ষীয়ে আর এই নাকা চেকিং চলি থাকার সময়তে দুটাকে এনকাউন্টারের ঘটনা সংঘটিত হয়েছে তিনিচুকীয়ার কাকপথারত দিরাকত প্রথমটো এনকাউন্টারের ঘটনা নিশার ভাগত তিনি যুবক আলফা স্বাধীনত যোগদানের উদ্দেশ্যে যার তথ্য লাভ করে আরক্ষীয়ে চলাইছিল অভিযান আর সেই অভিযানকালত গুলিচালনা করে আরক্ষীয়ে আরক্ষীর গুলিত ভরিত গুলিবিদ্ধ হয়ে প্রথমে তিনিচুকীয়া অসামরিক চিকিৎসালয়ত ভর্তি করা হয়েছিল আর উন্নত চিকিৎসার তিনিওকে AMCHত প্রেরণ করা হয়েছিল আর আনহাতে শিবসাগরতো নিশা পল্লব গগৈ নামৰ এজন যুবক গুলিবিদ্ধ হয় যিজন যুবক যোৱা 9 ডিসেম্বৰত জয়সাগরত সংঘটিত হওয়া বিস্ফোরণের সঙ্গে জড়িত থাকার সন্দেহ করা হয়েছিল আলফা স্বাধীনত যোগদান করবলে যার অপরাধত শদিয়ার তিনি যুবকক আরক্ষীর এনকাউন্টার পুয়তি নিশা শদিয়া আরক্ষীয়ে এনকাউন্টার করে যুবক কেজনক ভরিত গুলি লাগি গুরুতরভাবে আহত হয়েছে তিনি যুবক তিনিজন যুবকর পরিচয় আহিছে আমার হাতলৈ কাকপথারত দিরাকত সংঘটিত হয় এই গুলিচালনার ঘটনা আলফা স্বাধীনত যোগদানের যো জা করার সন্দেহ তিনি যুবকর বিরুদ্ধে আহত যুবক কেজনের নাম হয়েছে মনোজ বুড়াগোহাঁই বিশ্বনাথ বুড়াগোহাঁই দীপজ্যোতি উরফে নবীন নেওগ গুলিবিদ্ধ তিনিজন যুবকর ঘর শদিয়াত বলে জানিপরা হয়েছে পুয়া 6 বজাত তিনিচুকীয়া অসামরিক চিকিৎসালয়ত তিনিওকে ভর্তি করা হয় ইয়ার পাছতে উন্নত চিকিৎসার AMCHত প্রেরণ করা হয় তিনিজন যুবকক ভরিত গুলি লাগি হাড় ভাগিছে যুবক কেজনের শদিয়ার নিজরাপাড়র যুবক মনোজ বরগোহাঁই পুনৰ জনাইছো শদিয়ার নিজরাপাড়র যুবক মনোজ বুড়াগোহাঁই শদিয়ার স্কুল চারিআলির বিশ্বনাথ বুড়াগোহাঁই শদিয়ার মিলননগরের দীপজ্যোতি উরফে নবীন নেওগ এই তিনিজন যুবকে আলফা স্বাধীনত যোগদানের সন্দেহ প্রকাশ করে আরক্ষীয়ে গুলিচালনা করেছে আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে কঠোর বার্তা দিছে সোশিয়াল মিডিয়াত টুইট করেছে যত উল্লেখ করা হয়েছে বিদ্রোহী সংগঠনক সমর্থন জানালে নতুবা যোগদানের ইচ্ছা প্রকাশ করলেই গ্রেপ্তার করা হব আর তেনে কঠোর বার্তা দিয়ার পাছত চূড়ান্ত বার্তা দিয়ার পাছতে দুটাকে এনকাউন্টারের ঘটনায় জোকারিছে রাজ্য এই মুহূর্তত এই সমগ্র ঘটনা সন্দর্ভত মুখ খুলিছে তিনিচুকীয়া আরক্ষী আমার হাতলে আহিছে তিনিচুকীয়া আরক্ষী অধীক্ষকর ভাষ্য কি কলে এই অভিযান সন্দর্ভত এই গুলিচালনার ঘটনা সন্দর্ভত তিনিচুকীয়ার আরক্ষী অধীক্ষকে আগবাই লৈছো তিনিচুকীয়া এসপির ভাষ্য স্বাস্থ্য অবস্থা স্টেবল সংকটমুক্ত ভরি দুখনত ভরি গুলি লাগিছে আর গুলিকিটা প্রায় ওলাই গেছিল সংকটপূর্ণ সংকটজনক নহয় মেডিকেল গলে যেহেতু হাড়গিডাল ফ্রেকচার হয়েছে সেইকাৰণে অর্থোপেডিক্স ডিপার্টমেন্টলে আমি প্রেরণ করেছি আমি খবরটা পাইছিল প্রায় 5টা বজাত আমি ইয়াত এলার্ট হয়ে আসলো আমি সকলখিনি চিকিৎসার কারণে সঁজুলি বা ডক্টর মেডিকেল অফিসার সব রেডি করে রাখিছিল আর প্রায় 6টা মান বজাত ইয়াত পালেহি আমি যিখিনি ইয়াত করণীয় সকলখিনি করে তেখেতক স্টেবল করে আমি ডিব্রুগড় মেডিকেল কলেজে প্রেরণ করি আর এই সন্দর্ভত কিছু শুধরণি করে দিব বিচারিম আমি এয়া আসলে তিনিচুকীয়া অসামরিক চিকিৎসালয়ের অধীক্ষক আমি খন্তেক সময় পিছতে তিনিচুকীয়া আরক্ষীর ভাষ্য আগবাম এই ঘটনা সন্দর্ভত আর সেয়া তিনিচুকীয়া অসামরিক চিকিৎসালয়ের অধীক্ষকগুলিয়ে কলে স্বাস্থ্য বর্তমান বিপদমুক্ত আর উন্নত চিকিৎসার AMCHত ভর্তি করা হয়েছে ইফালে শিবসাগরের গেলেকির এনকাউন্টারের খবরও আমি সবিস্তারে জানাইছো পল্লব গগৈ নামৰ এজন যুবক গুলিবিদ্ধ হয়েছে শিবসাগরের বিক্রমপুর চারিআলিত ঘর পল্লবর জয়সাগরের বিস্ফোরণত পল্লব জড়িত থাকার সন্দেহত আরক্ষীয়ে এনকাউন্টার করে গুলিবিদ্ধ পল্লবক AMCHত ভর্তি করা হয়েছে 9 ডিসেম্বরত জয়সাগরত সংঘটিত হয়েছিল রহস্যজনক বিস্ফোরণ যি বিস্ফোরণের দায়িত্ব স্বীকার করেছিল আলফা স্বাধীনে সেই বিস্ফোরণের সঙ্গে জড়িত থাকার সন্দেহত চারি যুবকক গ্রেপ্তার করা হয়েছিল চারিজন যুবকক প্রেরণ করা হয়েছিল কারাগারলৈ শিবসাগর তিনিচুকীয়া বিভিন্ন প্রান্ত ডিব্রুগড়ত আলফার বহু লিঙ্কম্যান
ঘূৰি ফুৰা তথ্য লাভ কৰিছে আলফা স্বাধীনত যোগদানৰ বহু তথ্য লাভ কৰিছে আৰু সেই অনুসৰি বৰ্তমান নাকা চেকিং গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী সমান্তৰালকৈ আলফা স্বাধীন বিৰোধী অভিযান তীব্ৰতৰ কৰি তুলিছে তিনিচুকীয়া শিৱসাগৰত আৰক্ষীয়ে আৰু তেনে সময়তেই দুটাকৈ এনকাউণ্টাৰৰ ঘটনা আমি সবিশেষ খবৰ লাভ কৰিম যোগাযোগ স্থাপন কৰিছোঁ শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ লগতে ডিব্ৰুগড়ৰ পৰা আমাৰ সৈতে আছে আমাৰ সাংবাদিক জেছিম আহমেদ মই জেছিম প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ চাৰি যুৱক গুলীবিদ্ধ হৈছে আলফাৰ সন্দেহত গতিকে চাৰিজন যুৱক এম চি এইচত চিকিৎসাধীন হৈ আছে তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা কেনেকুৱা এই সমগ্ৰ ঘটনা সন্দৰ্ভত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া লাভ কৰা হৈছে জেছিম আজি পুৱাৰ ভাগৰ পৰা এই ঘটনাক লৈ আচলতে আজি প্ৰেৰণ কৰা হয় আৰু সেই অনুপাতে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ শদিয়াৰ আহত তিনিগৰাকী গুলীবিদ্ধ তিনিগৰাকীক পুৱাৰ ভাগত অনা হৈছিল আৰু একে সময়তে ক'ব লাগিব যে অনা হৈছিল আৰু গেলেকীৰ যিগৰাকী যুৱক পল্লৱ জ্যোতি গগৈ আচলৰ তেওঁকো ইয়ালৈ অনা হৈছিল আৰু চাৰিওজনকে আচলতে অসম চিকিৎসা মহাবিদ্যালয়ৰ কেজুৱেলিটি বিভাগত বৰ্তমান ৰখা হৈছে আৰু তেওঁলোকক এখনকৈ এম্বুলেঞ্চত অনা হৈছে আৰু অনাৰ পাছতে তেওঁলোকৰ যিসমূহ পৰীক্ষা নিৰীক্ষা আছিলে বিশেষকৈ চি টি স্কেনকে আদি কৰি বিভিন্ন সেইসমূহ পৰীক্ষা বৰ্তমান সম্পন্ন হৈছে আৰু কেইবাজনকো আনি পুনৰ সেই চি টি স্কেন পৰ্যায়ত পৰা অনাৰ পাছত পুনৰ এই কেজুৱেলিটিত ভৰ্তি কৰা হৈছে মই সামগ্ৰিকভাৱে কেজুৱেলিটি সন্মুখভাগৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম যথেষ্ট আৰক্ষী আৰু নিৰাপত্তাৰক্ষীৰ লোকো ইয়াত উপস্থিত আছে আৰু চিকিৎসকৰ দলে আচলতে তেওঁলোকক চিকিৎসা কৰি আছে গোটেইকেইজনে আটাইকেইজনে আচলতে ভৰিত গুলীবিদ্ধ হৈছে আৰু গুলীবিদ্ধ হোৱাৰ পাছতেই তেওঁলোকৰ এই এ এম চি এইচৰ যি কেজুৱেলিটি বিভাগ আছে তাত ভৰ্তি কৰোৱা হৈছে চিকিৎসকৰ এটা দল অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষৰ সংশ্লিষ্ট বিষয়াসকল আচলতে আজি বিভিন্ন কামত জড়িত হৈ আছে বাবে তেওঁলোকে সম্পূৰ্ণ তথ্য জনাবলৈ সক্ষম হোৱা নাই বৰ্তমানলৈকে আমি অসম চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষক প্ৰশান্ত ডাক্টৰ প্ৰশান্ত দিহিঙীয়াকো আমি ফোনযোগে যোগাযোগ কৰিছিলোঁ তেওঁ আজি অনুপস্থিত আৰু একে সময়তে আমি অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডাক্টৰ সঞ্জীৱ কাকতিকো আমি যোগাযোগ কৰিছিলোঁ তেওঁ এখন সভা আচলতে এটেণ্ড কৰিবলৈ যাব লগা হৈছে আৰু এইখিনি সময়ত আমি শেহতীয়া যি তেওঁলোকৰ যি চাৰিজন গুলীবিদ্ধ আছে তেওঁলোকৰ স্বাস্থ্যৰ সঠিক খবৰ আচলতে লাভ কৰিবলৈ সক্ষম অসম চিকিৎসা মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ পৰা হোৱা নাই যদিও আমি তেওঁলোকক ষ্ট্ৰেচাৰত যেতিয়া লৈ গৈছিলে অসম চিকিৎসা মহাবিদ্যালয় আমি যেতিয়া কেজুৱেলিটি বিভাগৰ ষ্ট্ৰেচাৰলৈ লৈ যোৱা হৈছিলে তেতিয়া আমি দেখিছিলোঁ তেওঁলোকৰ চেতনা আছিলে আৰু ধুনীয়া ভাল অৱস্থাতে আছিলে স্বাস্থ্য সন্দৰ্ভত অধিক খবৰ জানিব পৰা যাব জেছিম সংযুক্ত হৈ থাকক আমি প্ৰদীপ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ শিৱসাগৰৰ 9 ডিচেম্বৰৰ জয়সাগৰত সংঘটিত হোৱা গ্ৰেনেড বিস্ফোৰণ ৰহস্যজনক বিস্ফোৰণৰ সৈতে জড়িত থকাৰ সন্দেহত পল্লৱ গগৈ নামৰ যুৱকজনক এনকাউণ্টাৰ কৰা হ'ল পল্লৱ গগৈ সন্দৰ্ভত আৰু কি ধৰণৰ তথ্য লাভ কৰা হৈছে এই মুহূৰ্তত প্ৰদীপ হয় জয়ন্ত মই বৰ্তমান উপস্থিত আছোঁ পল্লৱজ্যোতি গগৈ ঘৰত পল্লৱজ্যোতি গগৈ ঘৰ হৈছে এখন শিৱসাগৰ কুঁৱপুৰ মৌজাৰ বিক্ৰমপুৰ চাৰিআলিত আৰু বৰ্তমান মই দেখুৱাইছোঁ এই পৰিৱেশ যিহেতু তিনিদিন পূৰ্বে পল্লৱজ্যোতি গগৈক এইখন ঘৰৰ পৰা যেতিয়া পল্লৱজ্যোতি গগৈ কাম কৰিবলৈ ওলাই গৈছিলে সেই মুহূৰ্ততে এই পল্লৱজ্যোতি গগৈক আচলতে ধৰি লৈছিলে গ্ৰেপ্তাৰ কৰিছিলে মই তেখেতৰ মাতৃ আছে মাতৃ হেমলতা গগৈ আছে মই পোনপ্ৰথমে তেখেতৰ ভাষ্য শুনাব বিচাৰিছোঁ আপোনাৰ সন্তানক কোনদিনা লৈ গৈছিলে শুকুৰবাৰে ৰাতিপুৱালৈ আমি কিন্তু পথাৰলৈ গৈছিলোঁ আমি নাই পথাৰলৈ লৈ গৈছিলোঁ পথাৰত মোবাইলকেইটাও গোটেই তাৰপিছতহে আমি পাইছোঁহি আহি তাৰপিছত আহি গোটেই দিনটো ৰাখিলে ৰাখি পিনে ৰাতিপুৱা 5টা বজাত লৈ আহিছে তাৰপৰা বাপেকে গোটেই বিচাৰিলে থানাত নেপায় তাৰপৰা ৰাতিপুৱা 5টা বজাত লৈ তেতিয়া বাপেকে তেহেঁতি ক'লে বোলে আমি বোলে চমজাবলৈ আপোনালোকক চমজাবলৈ আহিছোঁ বোলে চহিকক তাৰপৰা চহী ক'লো ফটো মাৰিলে তাৰ চহী কৰাৰ পিছত তেহেঁতৰ দুখ সাৰিবলৈ আমাক চহী কৰাৰ পিছতো বোলে ছাৰে কেইটামান কথা সুধিম বুলি কৈছিলে কথা সুধিবলৈ বোলে লৈ গৈছে লৈ গৈছে মই ঠিক আছে তেতিয়াহ'লে মই বোলো বাপেক মই ভাবিছিলোঁ বাপেকক পঠিয়াম কিন্তু তেওঁলোকে ক'লে বোলে নহয় বা ইয়াকহে লৈ যাম সেইবুলি কোৱাৰ কাৰণে আমি লৈ বোলে পঠিয়াই দিলোঁ পঠিয়াই দি পিনে এতিয়া সি এতিয়ালৈকে 24 ঘণ্টাৰ পিছত ঘূৰাই দিম বুলি কৈ এতিয়ালৈকে ঘূৰাই নিদিলে আপোনাৰ সন্তানক ইয়াৰ পূৰ্বেও গ্ৰেপ্তাৰ কৰিছিলে নেকি এবাৰ কৰিছিলে এতিয়া 5 বছৰ আগতে কৰিছিলে কিন্তু আলফা বুলি সন্দেহ কৰিছে সন্দেহৰ কাগজো আছে নহয় বুলি তাত লিখি দিয়া আছে
হয়। এতিয়া এই যি আচলতে আৰক্ষী শিৱসাগৰ জয়ন্ত, মই এইখিনিতে জনাব বিচাৰিছোঁ, কিছু সময় পূৰ্বে শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ সৈতে আমাৰ কথা বাৰ্তা হৈছিলে আৰু তেওঁ কৈছিলে যে কিছু প্ৰমাণ লাভ কৰিছে যে তেওঁ এই সন্দৰ্ভত আচলতে আলফা স্বাধীনৰ সৈতে জড়িত থকাৰ সন্দৰ্ভত কিছু প্ৰমাণ লাভ কৰা হৈছে আৰু প্ৰমাণ লাভ কৰাৰ কাৰণেই আচলতে এনেধৰণৰ পদক্ষেপ লোৱা বুলি সদৰি কৰিছে, কোনো বিনা কাৰণত নাই কৰা বুলি কৈছে। কিন্তু পৰিয়ালৰ ভাষ্য আন ধৰণৰ, মই আৰক্ষী সূত্ৰে যি কথা প্ৰকাশ কৰিছে সেয়া মই কৈছোঁ। আৰু বৰ্তমান তেওঁৰ মাতৃ আছে, আপোনাৰ সন্তান আচলতে কি ধৰণৰ কামত জড়িত আছিলে? মই হাজিৰা কৰিবলৈ গৈছিলোঁ, আগতে কোম্পানীত আছিলে, কিন্তু কোম্পানীৰ পৰা আজি দুমাহ হ'ল, তাৰপিছত এতিয়া হাজিৰা কৰিবলৈ ওলাই গৈছিলে। সি হাজিৰা কৰিবলৈ ওলাই যাওঁতে সি সেইদিনাখন জ্বৰ আছিলে, জ্বৰত সি গুচি আহিলে, জ্বৰৰ কাৰণে গুচি আহি কাম নকৰোঁ বুলি গুচি আহিছিলে, সেই ৰাস্তা পাই সি ধৰি নিছে। এতিয়া ইয়াৰ নিয়াৰ পিছত তেখেতক গ্ৰেপ্তাৰ কৰাৰ আৰক্ষীয়ে লৈ যোৱাৰ পিছত যোগাযোগ পুনৰ কৰিছিলে? নাই, সেইদিনাখনে অহা, পৰখিন কালি আহিছিলে ৰাতিপুৱা 5টা বজাত, আজি কিন্তু অহা নাই, 24 ঘণ্টাৰ ভিতৰত কথাষাৰ সুধিব ঘূৰাই দি থৈ যামহি বুলি কৈছিলে। সি কিন্তু মোক কৈছিলে যে মা মোক মাৰিব, সিহঁতি মাৰিম বুলি কৈছে বুলি কৈছিলে। সি এই গোটেই সন্দৰ্ভ ঘটনাটোৰ সন্দৰ্ভত কি ক'ব আপোনালোকে? মই অনুৰোধ জনাম, আমাৰ ল'ৰাটো যেন মোক ঘূৰাই পাওঁ, সেইবোৰ ক্ষেত্ৰত সি নাই, মই অনুৰোধ জনাইছোঁ, সেইবোৰ ক্ষেত্ৰত নাই, সি মই চব মই নালাগে গোটেই সেইবোৰ ক্ষেত্ৰত নাই বুলি। নিশ্চয় প্ৰদীপ, অৰ্থাৎ আৰক্ষীৰ যি তথ্য, আৰক্ষীৰ হাতত সকলো তথ্য আছিল, প্ৰমাণ আছিল আৰু তাৰ ভিত্তিত লৈ গৈছিল আৰু তাৰপিছত এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হ'ল আৰু মাতৃয়ে অভিযোগ, সেই অভিযোগ নচ্ছাদ কৰিছে, সেই দাবী নচ্ছাদ কৰিছে, মাতৃয়ে কৈছে তেওঁৰ পুত্ৰ নিৰ্দোষী, গতিকে আৰক্ষীৰ তদন্তত সেইখিনি কথা ওলাই পৰিব। আপুনি সংযুক্ত হৈ থাকক প্ৰদীপ, লগতে জেচিম আপুনিও থাকক। উপাসনাৰ সৈতে সংযুক্ত হৈছোঁ আমি তিনিচুকীয়াৰ পৰা। উপাসনা, তিনিজনকৈ যুৱক গুলিবিদ্ধ হ'ল, এই মুহূৰ্তত কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে? তিনিচুকীয়া আৰক্ষীয়ে মুখ খুলিছেনে নাই এইখিনি মুহূৰ্তত? হয় জয়ন্ত, নিশ্চয়কৈ, যিহেতু এই যি যুৱক তিনিজন ইতিমধ্যে গুলিবিদ্ধ হৈছে, আচলতে তেওঁলোকে যিটো শদিয়া ঢলাৰ হয় আৰু তেওঁলোকে যিহেতু শনিবাৰে আচলতে পিকনিক খাব যাব বুলি ঘৰৰ পৰা ওলাই গৈছিলে, যিহেতু ঘৰত অহা নাছিলে আৰু তেওঁলোকে তাৰ বাবে পৰিয়াল লোকে চিন্তিত হৈ আচলতে থানাত অৱগত কৰে যে তিনিজন যুৱকে আচলতে ঘৰলৈ অহা নাই, পৰিয়াল লোকে অৱগত কৰিছিলে আৰু তাৰপিছত যিহেতু তিনিচুকীয়া আৰক্ষী বা ঢলা আৰক্ষী সহযোগত সকলোৱে অভিযান চলাইছিলে তাত আৰু আজি যিহেতু জয়ন্ত অৱশেষত পুৱতি নিশা আচলতে এই এনকাউণ্টাৰ ঘটনা সংঘটিত হয়। আৰক্ষীৰ মতে জয়ন্ত, যিহেতু এই তিনিজন যুৱক আলফা স্বাধীনলৈ যিহেতু তেওঁলোকে যাবলৈ ওলাইছিলে আৰু সেই পথতে তেওঁলোকক ইতিমধ্যে তিনিচুকীয়া আৰক্ষী আচলতে আটক কৰে আৰু এনকাউণ্টাৰ কৰে বুলি ইতিমধ্যে জানিব পৰা গৈছে জয়ন্ত আৰক্ষীৰ ফালৰ পৰা। কিন্তু কিছু সময় পিছত ইতিমধ্যে শদিয়া আৰক্ষী অধীক্ষক গৰাকী নিজে ইতিমধ্যে নিজৰ ভাষ্য জনাব, এতিয়া নহয় জয়ন্ত, কিছু সময় পিছত বুলি কৈছে, আমাক অপেক্ষা কৰিবলৈ কৈছে। তাৰপিছত আচলতে সকলো ঘটনা আচলতে জল জল পটপট হ'ব জয়ন্ত, যে সঁচাকৈ তেওঁলোকে আলফা স্বাধীনত যোগদান কৰিবলৈ গৈছিলে নে অইন কোনো ৰহস্য ইয়াত লুকাই আছে। কিবা আপত্তিজনক নথি পত্ৰই হওক বা তেনে কিবা তথ্য প্ৰমাণ লাভ কৰা জানিব পৰা হৈছেনে উপাসনা? হয় জানে, এতিয়ালৈকে তেওঁলোকৰ পৰা তেনেধৰণৰ নথি পত্ৰ একো লাভ কৰা নাই, যদিও যুৱককেইজনহে গুলিবিদ্ধ হৈছে। আচলতে এটা কথা ক'ব লাগিব জয়ন্ত, এই মুহূৰ্তত যিহেতু তিনিচুকীয়া আছে প্ৰতিটো ঠায়ে ঠায়ে সষ্টম হৈ আছে আৰু তেওঁলোকে আচলতে এই যুৱকীসকল যিসকল আচলতে আলফাত ঢাপলি মেলিছে তেওঁলোকক আচলতে ৰখাবলৈ যোগাৰ চলাইছে আৰু কোনোপধ্যে আচলতে সেই হ'বলৈ নিদিয়ে বুলি ইতিমধ্যে তিনিচুকীয়া আৰক্ষীয়ে স্পষ্ট কৰি দিছে আৰু যেতিয়া জিডিবিগৰাকীৰ যিটো নিৰ্দেশনাত আচলতে তিনিচুকীয়া আৰক্ষীয়ে মানি তিনিচুকীয়াত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰিছে প্ৰতিটো ঠায়ে ঠায়ে, যিহেতু তিনিচুকীয়াখন অতি প্ৰশাসত এখন জিলা, প্ৰায়ে ইয়াৰ পৰা যুৱক যুৱতী ইতিমধ্যে আলফাত যোগদান কৰে গৈ আৰু যিহেতু এতিয়া অপেন চেলেঞ্জ নিচিনা এটা ঘটনা সংঘটিত হৈছে, সকলোৱে নিজ চকুৰে দেখিছে, তাৰপিছত দেখা গৈছে জয়ন্ত যে আচলতে কোনোবা যদি যুৱক যুৱতী এনেদৰে আলফালৈ যায় তেনেহ'লে হয়তো তিনিচুকীয়া আৰক্ষীৰ হাতৰ পৰা সাৰি নাযাব, তেনেকুৱা এটা দিশ পৰিলক্ষিত হৈছে। কিন্তু তেওঁলোকক এতিয়া যিহেতু উন্নত চিকিৎসাৰ বাবে যিহেতু NCHলৈ প্ৰেৰণ কৰা হৈছে, কিন্তু পৰিয়াল লোকে যিহেতু নিজে আচলতে কালি আৰক্ষীৰ কাষ চাপিছিলে, যিহেতু তেওঁলোকৰ তিনিজনকৈ যুৱক ইতিমধ্যে ঘৰত অহা নাছিলে, তেওঁলোকে ওলাই গৈছিলে ঘৰৰ পৰা, তাৰপিছত নিৰুদ্দিক হোৱা বুলি ইতিমধ্যে শদিয়া আৰক্ষীক অৱগত কৰিছে আৰু তাৰপিছত আচলতে এই আৰক্ষী অভিযান নিজৰ অভিযান চলোৱাৰ পিছত জয়ন্ত আজি পুৱাৰ ঘটনাই পোহৰলৈ আহিছে। আচলতে হয় এটা কথা আপুনি আমাক জনালে, নতুন তথ্য আমি আপোনাৰ জৰিয়তে জানিবলৈ সক্ষম হৈছোঁ যে পৰিয়ালৰ লোকে অৱগত কৰিছিল তেওঁলোক সন্ধানহীন হৈ আছে, অৰ্থাৎ তেওঁলোকে বনভোজ খাবলৈ যোৱা বুলি কোৱা হৈছিল, বনভোজ খাবলৈ গৈ ঘৰলৈ উভতি যোৱা নাছিল, যানকে যাৰ কাৰণে পৰিয়ালৰ লোকে তিনিচুকীয়া আৰক্ষীক অৱগত কৰিছিল, গতিকে তেনেকুৱা কিবা সন্দেহ পূৰ্বৰে পৰা আছিল পৰিয়ালৰ মাজত?
হয় জয়ন্ত, যে তেনেধৰণৰ সন্দেহ এতিয়ালৈকে পৰিয়ালে কৰা নাছিলে, কিন্তু আগতেও যিহেতু যুৱক কেইজন তেনেধৰণৰ বিভিন্ন কামত আচলতে তেওঁলোকে ওলাই যায় বা বিভিন্ন কামৰ লগত বা সংস্থাৰ লগত জড়িত বা যি বহুতো তেওঁলোকে কাম কৰি থাকে, কিন্তু কালি শনিবাৰে আচলতে বনভোজ খাবলৈহে যাম বুলি আচলতে ঘৰৰ পৰা ওলাই গৈছিলে জয়ন্ত। আৰু তাৰপিছত আৰক্ষী এটা সন্দেহ হৈ পৰে যে যিহেতু নিৰৌতিক বুলি ইতিমধ্যে পৰিয়ালে জনাইছিলে, কিন্তু তেনেধৰণৰ এতিয়া বৰ্তমান জয়ন্ত একো জানিব পৰা যোৱা নাই, যিহেতু কি কামত ব্যস্ত আছিল তিনিও যুৱক সেই সন্দৰ্ভত কিবা তথ্য উপাসনা। হয় জানো, তেওঁলোকে আচলতে নিজৰ সংস্থাপনৰ কাৰণে তেওঁলোকে সৰু সুৰা কিবা কিবি কাম নিজৰ ফালৰ পৰা কৰি থাকে, কোনোবা যদি ব্যৱসায় কৰে, কোনোবাৰ নিজৰ এখন দোকান আছে, তেনেধৰণে তেওঁলোকে আচলতে চলি থাকে জয়ন্ত বুলি জানিব পৰা গৈছে। হয় উপাসনা, এই মুহূৰ্তত আমি এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আপোনাক। আৰক্ষীয়ে এতিয়াও কোনো কথা প্ৰকাশ কৰা নাই, খন্তেক সময়ৰ পিছতে তিনিচুকীয়া আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত তেওঁ মন্তব্য আগবঢ়াব, ভাষ্য আগবঢ়াব সংবাদ মাধ্যমৰ সন্মুখত। কি ভাষ্য আগবঢ়ায় তাৰ বাবে সকলোৱে এই মুহূৰ্তত অপেক্ষা কৰিছে। আমি এই মুহূৰ্তত আগবঢ়াই ল'ম শিৱসাগৰৰ পৰা গুলীবিদ্ধ পল্লৱ গগৈৰ মাতৃ। ইতিমধ্যে পোনপটীয়া সম্প্ৰচাৰতো আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে মাতৃয়ে তেওঁৰ কথা উল্লেখ কৰিছে, তেওঁ সেই দাবী অস্বীকাৰ কৰিছে, সেই অভিযোগ নচ্ছাদ কৰা পৰিলক্ষিত হৈছে। কি কৈছিল আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সন্মুখত পল্লৱ গগৈৰ মাতৃয়ে, সেই ভাষ্য আকৌ এবাৰ আগবঢ়াই লওক। মোবাইল বেলেগ গোটেইকেইটা দে সেইবুলি ক'লে, তাৰ মোবাইল গোটেইকেইটা দি দিলে লৈ গ'ল, তেওঁলোকে নিছে ঘৰটো চেকিং কৰিলে, গোটেই ৰাউণ্ড ঘূৰিলে, পুলিচ আহিলে, তাৰপিছত আহি তাৰ পাছদিনাখন তেওঁলোক আহিলে ৰাতিপুৱা 5:00 বজাতে, বোলে আপোনালোকৰ ল'ৰা বোলে চমজালোঁ, সেই বোলে চমজালোঁ, চহীতহী লৈ চমজালোঁ বুলি সিহঁতি আকৌ ল'ৰাটো লৈ গ'ল, লৈ পিনে এতিয়া আকৌ আহিলে বোলে চিম এটা আপোনালোকৰ আছে সেইটো বোলে মোক দিয়ক। মই ক'লোঁ সেইটো চিমটো মোক খুলি থোৱা দিন হ'ল, সেইটো চিম আপোনালোকক বিচাৰিলে মোক, মোৰতো এতিয়া বয়স নাই, হেৰি নাই হোৱা, এতিয়া চিমটো ক'ত থ'লোঁ বিচাৰি পাবলৈ বোলো, ক'ত পেলালোঁ সেইটো পাত্তাই নাই, সেই সেইটো চিম বেয়া চিম বুলিয়ে ভাবিলোঁ, সেইটো কাৰণে মই হেৰি কৰিলোঁ, যদি আপোনালোকে পাৰে চিমটো আপোনালোকে বিচাৰি, গোটেই ঘৰ বিচাৰিবলৈ দিলোঁ, তেওঁলোকেও নেপালে, আৰু পইচা হেৰিয়া কি বুলি কয় খুচা ফুচা এখিনি টেমা আছিলে সেইটো তেওঁলোকে কাটিলে, তাৰপৰা কালি বাইকখন আগদিনাখন চিল কৰিছিলে, পাছদিনাখন আমাৰ বাইকখনো লৈ গ'ল, কিন্তু বাইকখন তাৰ ভাগৰ নহয়, ডাঙৰটো ভাগৰ আছিলে। আপোনাৰ ল'ৰাই কি কৰে? ডাঙৰ ল'ৰাটো বাগানত থাকে, সেই হাজিৰা কৰে। আলফা নহয় বুলি সেইটো লিখা দি দিলে, সন্দেহত ধৰিছিলে বুলি লিখা দি দিলে, মানে চমজি লোৱা কাগজখনত তেতিয়া এওঁ কৈছে আকৌ কেলে লৈ গৈছে, নহয় বোলে কেইটামান কথা, মই বোলো তেতিয়াহ'লেতো একো কথাই নাই, চহীটো কেলে ল'লে, আমাক ফটো কেলে মাৰিলে, যদি লৈ যাবলগীয়া হ'ল আকৌ ফটো। আৰক্ষী অধীক্ষকে কৈছে আপোনাৰ ল'ৰা আলফা স্বাধীনৰ সৈতে জড়িত থকাৰ বহুত প্ৰমাণ পাইছে। আমাক কিন্তু নাই কোৱা, আমাক সেইটো কোৱা নাই, সেইটো কোৱা নাই। ল'ৰাটোক আপোনাৰ লৈ যোৱাৰ পিছত যোগাযোগ কৰিছে নাই? নাই কোৱা, মোবাইলকেইটাও লৈ গ'ল, আমাৰ যোগাযোগ কৰিবলৈ মোবাইল নাই, আৰু মোবাইলকেইটাও লৈ গ'ল। ল'ৰাজনৰ দেউতাকৰ নামটো কি? দিলীপ গগৈ। কেইদিনৰ আগত লৈ গৈছিলে? তিনিদিন শুকুৰবাৰে 8:00-9:00 বজাতে নিছে। আৰু আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক নবুল কোঁৱৰৰ সৈতে আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। নবুল আছে এই মুহূৰ্তত আৰক্ষী থানাত। নবুল, আপোনাৰ পৰা জানিব বিচাৰিম এই এনকাউণ্টাৰ সন্দৰ্ভত আৰক্ষীয়ে কি ভাষ্য প্ৰকাশ কৰিছে। আৰক্ষীয়ে দাবী কৰিছে যে তেওঁলোকৰ হাতত তথ্য প্ৰমাণ আছে আৰু তাৰে ভিত্তিত অভিযান চলোৱা হৈছিল, আৰু সেই অভিযান কালত গুলীয়াইছিল আৰক্ষীয়ে পল্লৱ গগৈক। আচলতে অসম নাগালেণ্ড সীমান্তৱৰ্তী নাজিৰাৰ গেলেকী দেওপানী অঞ্চলত কালি পুৱতি নিশা এই ঘটনা সংঘটিত হৈছিল। পল্লৱজ্যোতি গগৈ নামৰ যুৱকজনক গুলিবিদ্ধ কৰা হৈছিল। আচলতে এই ঘটনাত আৰক্ষীৰ লগত আমি কথা পাতিছিলোঁ, আৰক্ষীয়ে কৈছিল যে পুৱতি নিশা এই ঘটনা সংঘটিত হৈছিল, আৰু এই শিৱসাগৰৰ জয়সাগৰৰ যি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ লগত এই যুৱকজন জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। আৰু বহু তথ্য আছে আচলতে আৰক্ষীৰ হাতত, যাৰ কাৰণে তেওঁক আলফাৰ লগত সম্পৰ্ক থকাৰ মানে তেওঁলোকে সন্দেহ কৰিছে। আৰু আমি পৰৱৰ্তী সময়ত আৰক্ষীৰ সৈতে যোগাযোগ কৰিছিলোঁ, তেওঁলোকে আচলতে ইয়াতকৈ তেওঁলোকে বৰ্তমানো তেওঁলোকৰ যি অভিযান চলি আছে বুলি জানিবলৈ দিছে। শেহতীয়াকৈ আমি গম পাইছিলোঁ যে আৰক্ষী আৰু আলফাৰ মাজত যি সংঘাতৰ সৃষ্টি হৈ আছিল, যে বিভিন্ন স্থানত বিস্ফোৰণ সংঘটিত কৰিছিল আলফা স্বাধীনে, আৰু তাৰ পাছতেই অসম নাগালেণ্ড সীমান্তৱৰ্তী গেলেকী অঞ্চলত
এইকেইদিন একাধিক্ৰমে অভিযান চলাইছিল। আচলতে আৰক্ষীৰ তথ্য আছিল যে এই আচলতে সীমান্তৱৰ্তী যি নাগালেণ্ডলৈ যোৱা পথ, সেই পথত পথেৰে আলফাৰ যিসকল যোগসূত্ৰকাৰী আছিল, যিসকল লিংকমেন আছিল, তেওঁলোকে অহা যোৱা কৰে বা যিকোনো দুষ্কৃতিকাৰীয়ে এইফালে যিকোনো ঘটনা সংঘটিত কৰি পলায়ন কৰিবলৈ এক সুপথ আছে এইফালে, আৰু সেই পথত আচলতে তেওঁলোকে অভিযান চলাইছিল গেলেকী সীমান্তৱৰ্তী অঞ্চলত। এইকেইদিন ক্ৰমান্বয়ে প্ৰতিটো দিনতে সন্ধিয়া সময়ত বা দিনতেই হওক তেওঁলোকে অভিযান চলাইছিল, কিন্তু আজি যোৱা নিশা যি ঘটনা সংঘটিত হল সেই ঘটনাত এই যুৱকজন গুলিবিদ্ধ হৈছিল আৰক্ষীয়ে। নিশ্চয় ধন্যবাদ নবুল, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক। সকলোতে নাকা চেকিং গঢ়ি তোলা হৈছে, সকলোতে অভিযান চলোৱা হৈছে, বিশেষকৈ উজনি অসমৰ এই স্পৰ্শকাতৰ স্থানসমূহত, সীমান্তৱৰ্তী স্থানসমূহত অভিযান তুংগত, আৰু তাৰ মাজতে দুটাকৈ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। প্ৰদীপ, মই পুনৰ আপোনাৰ কাষলৈ আহিছোঁ। আপুনি পুৱাৰ ভাগতো আজি আমাক দেখুৱাইছিল শিৱসাগৰত কেনেদৰে তীব্ৰ নাকা চেকিং চলি আছে, যান বাহনত তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে, সীমান্তৱৰ্তী অঞ্চলসমূহত পৰীক্ষা চলি আছে, অভিযান চলি আছে, আৰু তাৰ মাজত এই ঘটনা। কিমান সময়ত আজিৰ এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হ'ল পুনৰ জানিব বিচাৰিম। পলায়নৰ চেষ্টা চলাইছিল নেকি পল্লৱজ্যোতি গগৈ, এই সন্দৰ্ভতো কিবা তথ্য লাভ কৰা হৈছে নেকি? জয়ন্ত, মই এই মুহূৰ্তত ব্ৰেকিং দিব বিচাৰিছোঁ যে শিৱসাগৰ আৰক্ষীয়ে আনুষ্ঠানিকভাৱে এই বিষয়ে ঘোষণা কৰিছে যে তেওঁলোকে এক বিবৃতি প্ৰেৰণ কৰিছে সংবাদ মাধ্যমলৈ। News18ৰ হাততো সেই বিবৃতি পৰিছেহি, শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকে প্ৰেৰণ কৰিছে, আৰু তেওঁলোকে স্পষ্টকৈ সেই বিবৃতিত উল্লেখ কৰিছে, মোৰ হাতত এই বিবৃতি আছে, যে তেওঁলোকে কৈছে যে আলফা স্বাধীনৰ সৈতে তেওঁ জড়িত আছিলে, আৰু জয়সাগৰত যি 9 ডিচেম্বৰৰ সন্ধিয়া বিস্ফোৰণ হৈছিলে সেই বিস্ফোৰণত পোনপটীয়াকৈ পল্লৱজ্যোতি গগৈ জড়িত আছিল বুলি ইয়াত তেওঁলোকে সদৰি কৰিছে আৰক্ষীয়ে এই সন্দৰ্ভত কৈছে যে 2019 চনলৈকে তেওঁ আলফাৰ সৈতে জড়িত আছিলে, তাৰপিছত তেওঁ ঘূৰি আহিছিলে, এই সন্দৰ্ভতো উল্লেখ কৰিছে। আৰু এনেধৰণে আচলতে আৰু যদিও 9 ডিচেম্বৰত আচলতে আৰক্ষীয়ে সেয়া আচলতে আলফাই স্বাধীনে বিস্ফোৰণ সংঘটিত কৰা বুলি যদিও আৰক্ষীয়ে স্বীকাৰ কৰা নাছিলে, কিন্তু তাৰ পিছদিনাখনে আলফা স্বাধীনে সেই বিস্ফোৰণৰ কথা স্বীকাৰ কৰিছিলে। আৰক্ষীয়ে কিন্তু এই মুহূৰ্তলৈকে যদিও সেই গেনেট বিস্ফোৰণৰ স্থলী চিনাক্ত কৰিবলৈ সক্ষম হোৱা নাই, কিন্তু সেয়া সকলোৱে কৈছিলে যে এয়া বিস্ফোৰণেই হ'ব। গতিকে তাৰ পিছত খবৰ, বিগ ব্ৰেকিং নিউজ, শিৱসাগৰ আৰক্ষীয়ে নিশ্চিত কৰিছে যে 9 ডিচেম্বৰৰ গ্ৰেনেড বিস্ফোৰণ আলফা স্বাধীনৰ বিস্ফোৰণৰ সৈতে জড়িত আছিল পল্লৱজ্যোতি গগৈ। তথ্য প্ৰমাণ আছে আৰক্ষীৰ হাতত, সেই তথ্য প্ৰমাণো ইতিমধ্যে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰাৰ কথা আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে জানিবলৈ দিছে। জেছিম, শেষত আপোনাৰ কাষলৈ আহিছোঁ, এই মুহূৰ্তত জানিব পৰা হৈছে তেওঁলোকৰ স্বাস্থ্য বৰ্তমান কেনেকুৱা, আৰু এই সন্দৰ্ভত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া বৰ্তমান অব্যাহত আছে? জয়ন্ত, মই শেহতীয়া যি তথ্য লাভ কৰিছোঁ সেই অনুসৰি ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ অস্থি ৰোগ বিভাগ আচলতে হৈছে কেজুৱেলিটিৰ ভিতৰৰ পৰা আনি আচলতে এয়া এম্বুলেঞ্চেৰে চিকিৎসাৰ বাবে লৈ যোৱা হৈছে, পৰীক্ষাৰ বাবে বিভিন্ন পৰীক্ষা নিৰীক্ষা চলি আছে, তাৰ মাজতে এইজন এজন গুলিবিদ্ধ, এই গুলিবিদ্ধ যুৱকজনক এইদৰে আচলতে কেজুৱেলিটিৰ ভিতৰৰ পৰা বৰ্তমান গুলিবিদ্ধ হৈ আছে, আৰু সেই বেণ্ডেজ কৰা হৈছে, আৰু বেণ্ডেজৰ অৱস্থাতে তেওঁ পৰীক্ষা নিৰীক্ষাৰ বাবে আন এটা ডিপাৰ্টমেণ্টলৈ আচলতে বৰ্তমান লৈ যোৱা হৈছে, অসম চিকিৎসা মহাবিদ্যালয়ৰ বিভিন্ন পৰীক্ষা নিৰীক্ষা চলি আছে, শৰীৰৰ অৱস্থা পৰীক্ষা চলি আছে। গুলিবিদ্ধ যিসকল সদিয়াৰ যুৱক আছিলে তাৰ মাজৰে এজন, কাৰণ যিজন শিৱসাগৰৰ গেলেকীৰ পল্লৱ, পল্লৱৰ মুখত বগা কাপোৰ মাৰি থোৱা আছে, পল্লৱৰ মুখমণ্ডল ঢাকি থোৱা আছে, কাৰণ ইয়াত মুখমণ্ডল ঢাকিব নাছিলে বাবে পল্লৱ এয়া পল্লৱ নহয় বুলি নিশ্চিত কৰিব পাৰি। মই বৰ্তমান দৃশ্য দেখাম, এইদৰে আচলতে এম্বুলেঞ্চেৰে তেওঁক লৈ যোৱা হৈছে আন এটা বিভাগলৈ, আৰু ইয়াৰ মাজতে এটা তথ্য জয়ন্ত মই কম, এজন যিহেতু আটাইকেইজনেই বৰ্তমানলৈকে আচলতে বিপদমুক্ত বুলি জানিব পৰা গৈছে, আৰু সেইবাবে তাৰে এজনক অস্থি ৰোগ অৰ্থাৎ অৰ্থপেটিক ডিপাৰ্টমেণ্টত তেওঁক আচলতে ভৰ্তি কৰা হৈছে। ইয়াৰ মাজৰ এজনক তিনিচুকীয়াৰ যিসকলক অনা হৈছিলে তাৰ মাজৰ এজনক আচলতে অৰ্থপেটিক ডিপাৰ্টমেণ্টত বৰ্তমান পৰীক্ষা নিৰীক্ষা কৰি থকা হৈছে, আটাইকেইজন বিপদমুক্ত, আৰু ইয়াকে লৈ সমগ্ৰ উজনি অসম, সমগ্ৰ ৰাজ্যত জোকাৰণি সৃষ্টি। আৰু তাৰ মাজতে বিগ ব্ৰেকিং নিউজ আমি জনাইছো যে এনকাউণ্টাৰক লৈ
শিবসাগর আরক্ষী বিবৃতি প্রদান করেছে। পল্লব আলফা স্বাধীন সদস্য বলে বিবৃতি দিছে। এনকাউন্টারক লো এয়া শিবসাগর আরক্ষীর বিবৃতি। 9 ডিসেম্বর বিস্ফোরণত পল্লব জ্যোতি জড়িত থাকার নিশ্চিত তথ্য প্রকাশ করেছে শিবসাগর আরক্ষী। উল্লেখযোগ্য যে 2019 চনত আলফা স্বাধীনত যোগদান করেছিল পল্লব জ্যোতি গগৈয়ে। মিয়ানমারর আলফার শিবিরত এমাহ কটাইছিল পল্লবে। অরুণাচলের খুনসা কারাগারত 4 মাহ বন্দী হয়ে আছিল পল্লব, আর সেই পল্লবেই আলফার সুতরাং সঘন যোগাযোগত আছিল, সকলখিনি তথ্য প্রমাণ লাভ করেছিল। তারই ভিত্তিত লৈ যাওয়া হয়েছিল ঘরপুরা, অভিযান চলাই লৈ যাওয়া হয়েছিল, সোধা পোছা করা হয়েছিল, আর তারপিছতেই এই এনকাউন্টারের ঘটনা সংঘটিত হয়। আর শিবসাগর আরক্ষীর নিশ্চিত তথ্য প্রকাশ করে কৈছে যে আলফা স্বাধীনের সদস্য পল্লব জ্যোতি গগৈ, 9 ডিসেম্বরের বিস্ফোরণত প্রত্যক্ষভাবে জড়িত পল্লব জ্যোতি গগৈ।